অংকিতা আৰু পুনৰবাৰ মোৰ এটি নতুন ইউটিউব ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি আছে মোৰ এক্সাম এইফালে ইমান বেছি বৰষুণ তথাপিও মানে এক্সাম হ'বই আৰু এয়া মই ছাতি তাতি এনেকৈ লৈ এক্সাম দিব যাব ওলাইছোঁ দেউতাৰ লগত যাম দেউতাৰ বাইকৰ পিছত বহি কলেজলৈ বুলি ওলাই দিলোঁ আৰু মোৰ চাওকচোন কেনেকুৱা অৱস্থা হৈছে বৰষুণৰ কাৰণে ছাতিটো এনেকৈ লৈ যাব লগা হৈছে একজাম শেষ হ'ল আৰু ঠিকে হৈছে ভবামতে হোৱা নাই যদিও দেখিছো আৰু আৰু ভাবিছিলো বানপানী হ'ব আৰু একজাম পচপন্ন হ'ব সেইবাবে পঢ়াই নাছিলো তথাপিতো একজাম পাতি দিছে ইমান অশান্তি পাইছোঁ তাকেই এক্সাম শেষ হোৱাৰ পিছত আমাৰ ভোককেইটাক অলপমান শান্ত কৰোৱাৰ বাবে আমি গুচি গ'লো খাদ্যৰ সন্ধানত আৰু এয়া খাদ্য নহালৈকে মোৰ নতুন কিবা যেনেকৈ চলি থাকিল আৰু এয়া হৈছে মোৰ ফ্ৰেণ্ড ইঞ্জুমা আৰু এয়া টিম্পী যিয়ে কেমেৰা দেখাৰ লগে লগে হাই কৰি দিলে এইফালে সুস্মিতা ফোনত ব্যস্ত আৰু জুবলি মাইনা খানা ভগৱাত কলেজৰ পৰা আহি মই শুই গ'লোঁ আৰু এতিয়া উঠিলোঁ উঠি মই পঢ়া টেবুলত আহিছোঁ কাৰণ আৰু পঢ়া টেবুলখন চাব পৰা অৱস্থা একেবাৰে বেয়া কাৰণ এইকেইদিন পৰীক্ষা এনেকৈ দি আছোঁ যে টিউশ্যনত পঢ়োঁ তাতে মই মোবাইলটোত অলপমান নোটছ পঢ়োঁ পঢ়ি এনেকৈ দিওঁ আজি যিহেতু অলপ বেছিকৈ বন্ধ বেছিকৈ মানে তিনিদিন বন্ধ আছে আৰু এক্সাম আছে তিনিদিন পিছত চ' টেবুলখনত সেইকাৰণে বহি অলপমান পঢ়িম বুলি ভাবিছোঁ অকণমান এতিয়াতো নোট বনাবৰ কাৰণে টাইম নাই তথাপিও অলপমান নোট চ'টছ বনাম আৰু পঢ়িও পৰি পঢ়িম অকণমান আজি পঢ়িম আৰু তেনেকৈ